নমস্কার সানি টেকনোলজি ইউটিউব চ্যানেলের দর্শকসকল মই সানি আপনার সকলকে পুনর্বার স্বাগতম জানাইছো। দর্শকসকল আজি রাতিপুৱা আপনার বহুকেইটা গুরুত্বপূর্ণ খবর যুগুত হয়েছে। গোটেকেইটা খবরে আপনার বহুতেই গুরুত্বপূর্ণ, সম্পূর্ণকে চাই থাকবে ভিডিওটি, অল্প স্কিপ নকরাকে। দর্শকসকল এতিয়ালৈকে যদি ভিডিওটি লাইক করা নাই প্লিজ এটা লাইক করে আমাক উৎসাহিত করব। আপনার এটা লাইকে আমাক ভিডিও বনাবলে উৎসাহ যোগায়। লগতে চ্যানেলটি যদি এতিয়ালৈকে সাবস্ক্রাইব করা নাই তলত থাকা যোনটো সাবস্ক্রাইব বাটন আছে তাতে ক্লিক করে সাবস্ক্রাইব করে সাইডত থাকা যদি বেল আইকন আছে প্রেস করে অল অপশনটি ক্লিক করব একবারে নাপাহরিব। এনেকুৱা ধৰণৰ ৰেগুলাৰ খবৰ সমূহ পাই থাকিবলৈ দৰ্শকসকল আহক ভিডিঅ'টো আৰম্ভ কৰোঁ। দৰ্শকসকল এই মুহূৰ্তত আহি পৰিছে বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। আজিৰ প্ৰথমটো খবৰে হৈছে উৎকট গৰমৰ পৰা সকাহ পাব ৰাজ্যবাসীয়ে, তিনিদিনলৈ অসমত হ'ব ধাৰাষাৰ বৰষুণ। উৎকট গৰমে দহিছে ৰাজ্যৰ বিভিন্ন প্ৰান্ত, বহু ঠাইত আহো আহোকৈ অহা নাই শীতল বৰষুণে যাক। পৰ্যাপ্ত বৰষুণৰ অভাৱত ৰাজ্যৰ বহু ঠাইৰ পথাৰত চিৰাল ফাট মেলাও দেখা পোৱা গৈছে। এনে সময়তে কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই ৰাজ্যবাসীক দিছে এক আশাৰ খবৰ। ৰাজ্যবাসীক গৰমৰ পৰা সকাহ দিব পৰাকৈ 31 মে'ৰ পৰা 3 জুনলৈ ৰাজ্যখনত হ'ব বৰষুণ। বতৰ বিজ্ঞান কেন্দ্ৰই দিয়া তথ্য অনুসৰি 31 মে'ৰ দিনা অসম আৰু মেঘালয়ৰ বহু অঞ্চলত ধাৰাষাৰ বৰষুণ হ'ব। কেন্দ্ৰীয় বতৰ বিজ্ঞান কেন্দ্ৰই প্ৰকাশ কৰা তথ্য অনুসৰি উক্ত দিনকেইটাত অসমকে ধৰি সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলত বৰষুণ হ'ব। বতৰ বিজ্ঞান কেন্দ্ৰৰ মতে এই দিনকেইটাত বৰষুণৰ লগতে বতাহেও কোবাই যাব অসম তথা উত্তৰ পূৰ্বক। 1, 2 আৰু 3 জুনতো অসমৰ উপৰি নাগালেণ্ড, মণিপুৰ, মেঘালয় আৰু ছিকিমতো বিজুলী গাজনিৰে ধাৰাষাৰ বৰষুণ হ'ব বুলি বতৰ বিজ্ঞান কেন্দ্ৰই প্ৰকাশ কৰিছে। ইয়াৰ লগতে দৰ্শকসকল 2 নম্বৰ খবৰটি হৈছে সৰ্বানন্দ সোণোৱাল ভীষ্ম। সোণোৱালক ভীষ্মাখ্যা কোনে দিলে? কোনে ক'লে সদায় মাজুলীৰ বিধায়ক হৈ থাকক সৰ্বানন্দ সোণোৱাল? হিমন্ত বিশ্ব শৰ্মা ৰাজ্যৰ মুখ্যমন্ত্ৰী হোৱাৰ পাছত কোনো মন্ত্ৰীপদ গ্ৰহণ কৰা নাই প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে। আগন্তুক দিনত সোণোৱালে কি কৰিব তাকে লৈ ৰাজ্যৰ চুকে কোণে ব্যাপক চৰ্চা হৈছে। এনে এক প্ৰসংগতে শনিবাৰে সৰ্বানন্দ সোণোৱালে দলৰ নিষ্ঠাবান কৰ্মীৰূপে দলে যি নিৰ্দেশনা দিয়ে সেইমতে কাম কৰিম, মই মাত্ৰ এজনহে, মাজুলীৰ লগত অসম চৰকাৰ, ভাৰত চৰকাৰ আৰু তত্বাৱধায়ক মন্ত্ৰী বিমল বৰা আছে, সকলোৱে মাজুলীক চাব বুলি কৰা মন্তব্যই মাজুলীক প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে। এই প্ৰসংগতে প্ৰতিক্ৰিয়া প্ৰকাশ কৰি সৰ্বানন্দ সোণোৱালক ভীষ্মাখ্যা দিলে মাজুলীৰ শ্ৰী শ্ৰী আউনীআটি সত্ৰৰ শতাধিকাৰ পীতাম্বৰ দেৱগোস্বামীয়ে। ভীষ্মই যিদৰে বহু জ্যেষ্ঠ ত্যাগেৰে মানৱ সমাজত বিৰল আদৰ্শৰ চানেকী থৈ গ'ল, একেদৰে সৰ্বানন্দ সোণোৱালৰ ত্যাগো তেনেদৰেই অসমৰ ৰাজনীতিত সদায় অবিচল হৈ ৰ'ব। এই মন্তব্য কৰি সোণোৱালক ভীষ্মাখ্যা দিলে পীতাম্বৰ দেৱগোস্বামীয়ে। সত্তাধিকাৰগৰাকীয়ে কয়, আমি আশা কৰোঁ কেন্দ্ৰীয় নেতৃত্বই কিবা মন্ত্ৰিত্বৰ কথা ক'লেও তেওঁ সেইবিলাকলৈ নগৈ মাজুলীৰ বুকুত সাধাৰণ বিধায়ক পদতে থাকি অসমৰ ৰাজ্যৰ হকে কাম কৰক। তাৰ লগতেই 3 নম্বৰ খবৰটি হৈছে সমাজ কল্যাণ বিভাগত ঠিকাদাৰ দপদপনি, কোন কোন ঠিকাদাৰে চলাইছে বিভাগ? মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সমাজ কল্যাণ বিভাগৰ মন্ত্ৰী অজন্তা নেওগৰ সৈতে প্ৰথমখন পৰ্যালোচনা বৈঠকত অংশগ্ৰহণ কৰি বিভাগটোৰ কাম কাজৰ সন্দৰ্ভত বহুকেইটা গুৰুত্বপূৰ্ণ মন্তব্য কৰে। শেহতীয়া সময়ত সমাজ কল্যাণ বিভাগ নহয় যেন ঠিকাদাৰ কল্যাণ বিভাগে, যাৰ বিৰুদ্ধে এতিয়াও কঠোৰ হৈছে মুখ্যমন্ত্ৰী, কিয়নো বিভাগটোত কণ কণ শিশু আৰু গৰ্ভৱতী মহিলাক খাদ্য যোগানৰ নামত সংঘটিত হয় ব্যাপক অনিয়ময়। অভিযোগ উঠিছে যে ইয়াৰ আঁৰত আছে বিভাগৰ একাংশ শীৰ্ষ পৰ্যায়ৰ বিষয়া আৰু ঠিকাদাৰৰ ভিতৰুৱা গোপন বুজাবুজি, সেয়েহে একাংশ আশীষ ধন্য ঠিকাদাৰে শেহতীয়াকৈ নিজ ইচ্ছাত ব্যৱহাৰ কৰি দিছে বিভাগটোক, কিন্তু এতিয়াৰ পৰা এনেকুৱা কাম কেতিয়াও সহ্য কৰা নহ'ব বুলি স্পষ্ট মন্তব্য কৰে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। উল্লেখ্য যে এতিয়াৰ পৰা বাৰ্ষিক কোটি কোটি টকাৰ ঠিকা পোৱা ঠিকাদাৰ কামৰ ওপৰত হ'ব নিৰীক্ষণ, আৰু তেনে একাংশ ঠিকাদাৰক বিভাগৰ পৰা আঁতৰ কৰোৱাৰ লক্ষ্য মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। মুখ্যমন্ত্ৰীৰ মন্তব্য, ডাক চাহা ঠিকাদাৰ ৰাজত্ব নচলিব, সমাজ কল্যাণ বিভাগত সলনি হ'ব লাগিব বিভাগটো। একেদৰে বিভাগটোৰ 3 বছৰ ধৰি কাৰ্যকাল পাৰ কৰা শিশু উন্নয়ন প্ৰকল্প বিষয়াৰ হ'ব বদলি। মুখ্যমন্ত্ৰীৰ এই কাৰণনিৰ্দেশৰ বিপৰীতে প্ৰশ্ন তুলিছে ৰাজ্যৰ দলৰ ভাস্কতি শইকীয়াই। কয় যে নতুন সমাজ কল্যাণ মন্ত্ৰী অজন্তা নেওগ আছিল বিভাগটোৰ এসময়ৰ মন্ত্ৰী। তেনে সময়তে মন্ত্ৰীগৰাকীৰ বিৰুদ্ধে উঠিছিল বহু প্ৰশ্ন। সেই সময়ৰ বহু ঠিকাদাৰ বৰ্তমানো উঠি ৰজা বহি ৰজা। এতিয়া তেনে একাংশ ডাক চাহা ঠিকাদাৰক নাকি লগাব পাৰিবনে বৰ্তমানৰ মন্ত্ৰীগৰাকীয়ে? ইয়াৰ ওপৰত দৃষ্টি ৰখা হ'ব বুলি মন্তব্য কৰিছে ভাস্কতি শইকীয়াই। ইয়াৰ লগতে দৰ্শকসকল 4 নম্বৰ খবৰটি হৈছে নিযুক্তি নিদিলে আত্মহনন কৰিব মাদ্ৰাছাৰ টেট উত্তীৰ্ণ শিক্ষকে।
নিযুক্তিৰ ক্ষেত্ৰত অনিশ্চয়তাত পৰিছে মাদ্ৰাছাৰ টেট উত্তীৰ্ণ শিক্ষক। মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা শিক্ষামন্ত্ৰী ৰণেশ পেগুলৈ কাটৰ আহ্বান। মাদ্ৰাছা টেট উত্তীৰ্ণ সন্থাৰ নগাঁও জিলা সমিতিৰ কাটৰ অনুৰোধ। 2015 চনৰ মাদ্ৰাছা টেট উত্তীৰ্ণ শিক্ষকসকলক নিযুক্তি প্ৰদান কৰিবলৈ আহ্বান জনাইছে। নিযুক্তি নাপালে আত্মসন্মানৰ বাহিৰে অন্য কোনো পথ নাই বুলি ভাষ্য প্ৰদান কৰিছে। নিযুক্তি নিদিলে আত্মসন্মান কৰিব মাদ্ৰাছাৰ টেট উত্তীৰ্ণ শিক্ষকে। নিযুক্তিৰ ক্ষেত্ৰত অনিশ্চয়তাত পৰিছে মাদ্ৰাছাৰ টেট উত্তীৰ্ণ শিক্ষকসকল। এই মুহূৰ্তত ছানী টেকনলজি ইউটিউব চেনেলৰ দৰ্শকসকলক দি আছোঁ এটা ডাঙৰ খবৰ। এই মুহূৰ্তত ডাঙৰ খবৰ এটা, মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা শিক্ষামন্ত্ৰী ৰণেশ পেগুলৈ কাটৰ আহ্বান। মাদ্ৰাছা টেট উত্তীৰ্ণ সন্থাৰ নগাঁও জিলা সমিতিৰ কাটৰ অনুৰোধ। 2015 চনৰ মাদ্ৰাছা টেট উত্তীৰ্ণ শিক্ষকসকলক নিযুক্তি প্ৰদান কৰিবলৈ আহ্বান জনাইছে। নিযুক্তি নাপালে আত্মসন্মানৰ বাহিৰে অন্য কোনো পথ নাই বুলি ভাষ্য প্ৰদান কৰিছে। নিযুক্তিৰ ক্ষেত্ৰত অনিশ্চয়তাত পৰিছে মাদ্ৰাছাৰ টেট উত্তীৰ্ণ শিক্ষক। ইয়াৰ লগতে দৰ্শকসকল, 5 নম্বৰ খবৰ দিছে, দ্ৰুতগতিত গুলি ভৰিব 5,000 টকা, আপোনাক নিৰীক্ষণ কৰিব হাই ডেফিনেশ্যন চিচি কেমেৰাই। দ্ৰুতগতিত গুলি ভৰিব 5,000 টকা, আপোনাক নিৰীক্ষণ কৰিব হাই ডেফিনেশ্যন চিচি কেমেৰাই। কাজিৰঙাৰ মাজেৰে গ'লেই সাৱধান হওক, কঠোৰ পদক্ষেপ লৈছে গোলাঘাট জিলা পৰিবহণ বিভাগে। প্ৰতি ঘণ্টাত গতিবেগ হ'ব লাগিব 40 কিলোমিটাৰ। লঘু আৰু গধুৰ বাহনে মানি চলিব লাগিব এই নিয়ম। কাজিৰঙাৰ এনিমেল কৰিডৰত সংস্থাপন কৰিছে হাই ডেফিনেশ্যন চিচি কেমেৰা। বানৰ সময়ত যাতে বন্য জীৱ সুৰক্ষিত হৈ থাকিব পাৰে তাৰ বাবে এই ব্যৱস্থা গ্ৰহণ কৰিছে। বুঢ়াপাহাৰৰ পৰা পানবাৰীলৈকে 15 কোটি টকা ব্যয় সাপেক্ষে সংস্থাপন কৰা হৈছে চিচি কেমেৰা। 7টাকৈ স্থানত সংস্থাপন কৰা হৈছে এই কেমেৰা। ইয়াৰ লগতে দৰ্শকসকল, 6 নম্বৰ খবৰটি হৈছে, কোভিড-19 ইণ্ডিয়া 3 সপ্তাহত 50% কমিছে কৰোণাত আক্ৰান্তৰ সংখ্যা। বিগত প্ৰায় 2 মাহ ধৰি কৰোণাৰ দ্বিতীয় ঢৌত বিপৰ্যস্ত দেশ। প্ৰতিদিনে লাখ লাখ কৰোণাক্ৰান্ত আৰু হাজাৰ হাজাৰ লোকৰ মৃত্যু হৈছে, ফলত স্বাস্থ্য আন্তঃগাঁথনি একেবাৰে ভাঙি পৰিছিল। কিন্তু লাহে লাহে কিছু স্বস্তিৰ খবৰ আহিছে। বিগত 3 সপ্তাহ ধৰি প্ৰতিদিনে কৰোণা ভাইৰাছত নতুনকৈ আক্ৰান্তৰ সংখ্যা বহু পৰিমাণে হ্ৰাস পাইছে। 7 দিনৰ গড় হিচাপত দেশত কৰোণাত আক্ৰান্তৰ সংখ্যা 50% কমিছে। দেশত দ্বিতীয় ঢৌত কৰোণাত আক্ৰান্তৰ সৰ্বাধিক সংখ্যা আছিল 8 মে'। সেইদিনা 3,91,263 জন লোক কৰোণা ভাইৰাছত আক্ৰান্ত হৈছিল। কিন্তু শনিবাৰে অৰ্থাৎ 29 মে'ত নতুনকৈ আক্ৰান্তৰ সংখ্যা 1,95,083 জন, যিটো 50% কম। কৰোণাৰ প্ৰথম আৰু দ্বিতীয় পৰ্যায়ৰ যদি তুলনা কৰা হয় তেন্তে এইবাৰ 3 সপ্তাহৰ ভিতৰত 50% হ্ৰাস পাইছে, য'ত বিগত বৰ্ষত সৰ্বাধিক সংখ্যাৰ পৰা 50%লৈ হ্ৰাস পাবলৈ সময় লাগিছিল প্ৰায় 6 সপ্তাহ। একেদৰে মৃত্যুৰ সংখ্যাও কিছু পৰিমাণে হ্ৰাস পাইছে। বিগত 7 দিনৰ মৃত্যুৰ গড় সংখ্যালৈ চালে বুজা যায় যে প্ৰায় 18% হ্ৰাস পাইছে। 18 মে'ত 4,040 জন লোকৰ মৃত্যু হৈছিল। বৰ্তমান গড় মৃত্যুৰ সংখ্যা 3,344 জন। তথাপি কৰোণা ভাইৰাছত মৃত্যুৰ সংখ্যাক লৈ উদ্বিগ্নতা এতিয়াও আছে। বৰ্তমানে মৃতকৰ সংখ্যা 3,000 তললৈ নমা নাই। শনিবাৰে 3,080 জন ৰোগীৰ মৃত্যু হয়। ইয়াৰ লগতে দৰ্শকসকল, 6 নম্বৰ খবৰটি হৈছে, কাইলৈৰ পৰা আৰম্ভ হ'ব মুখ্যমন্ত্ৰী শিশু সেৱা আঁচনি। কোন কোন অন্তৰ্ভুক্ত হ'ব এই আঁচনিত? প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ শাসনৰ 70ম বৰ্ষপূৰ্তি উপলক্ষে এক চমকপ্ৰদ আঁচনি গ্ৰহণ কৰিছে ৰাজ্য চৰকাৰে। কাইলৈৰ পৰা আৰম্ভ হ'বলগীয়া এই আঁচনিৰ নাম মুখ্যমন্ত্ৰী শিশু সেৱা আঁচনি বুলি এক সংবাদমেল যোগে জনাই ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। পিতৃ মাতৃহাৰা বা ঘাটমাউৰা শিশু আৰু যুৱক যুৱতীয়ে 3,500 টকাকৈ মাহে লাভ কৰিব বুলি উল্লেখ কৰি তেওঁ লগতে কয়, সেইসকলৰ খুৰা খুৰী, পেহাপেহী বা অন্য কোনো অভিভাৱক থাকিব লাগিব। কোনো শিশুৰ পিতৃ মৃত্যু হৈছে বা মাতৃ জীয়াইছে বা মাতৃৰ মৃত্যুৰ হৈছে পিতৃ জীয়াইছে, সেইসকলে লাভ কৰিব এই আঁচনিৰ সুবিধা। ইপিনে যিসকল ছোৱালীৰ পৰিয়ালত কোনোৱে চোৱা চিতা কৰিবলৈ নাই, সেইসকলক কোনো কষ্টৰুম বা গান্ধী বিদ্যালয় বা নবোদয় বিদ্যালয় বা কোনো ব্যক্তিগত বিদ্যালয়ত চৰকাৰৰ খৰচত পঢ়োৱাৰ ব্যৱস্থা কৰা হ'ব আৰু আৱাসত ৰাখি পঢ়োৱা হ'ব বুলি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই সংবাদমেলত জনাই। এইসকলৰ ভিতৰতে কাৰোবাক নাৰ্ছ বা অন্য বৃত্তিমূলক শিক্ষা প্ৰদান কৰাৰ লগতে বিয়াৰ বাবে উপযুক্ত ছোৱালীক অৰুন্ধতী আঁচনিৰ এতোলা সোণ আৰু 50,000 টকা প্ৰদান কৰা হ'ব বুলি মুখ্যমন্ত্ৰীয়ে সংবাদমেলত জনাই। তেওঁ জনোৱা অনুসৰি মুখ্যমন্ত্ৰীৰ শিশু সেৱা আঁচনিৰ অন্তৰ্ভুক্ত সকলোৱে একোটাকৈ লেপটপ বা কম্পিউটাৰ প্ৰদান কৰা হ'ব। শিশু অধিকাৰ আয়োগক এই আঁচনিৰ কাম কাজ নিয়ন্ত্ৰণৰ বাবে দায়িত্ব দিব বুলি তেওঁ জনাই। মুখ্যমন্ত্ৰীয়ে জনোৱা অনুসৰি কাইলৈৰ দিনটোত 10,000 গাঁৱত বা বৃদ্ধাশ্ৰম অনাথ আশ্ৰম
অসমত সেৱাই সংগঠন কাৰ্যসূচী ৰূপায়ণ কৰিব ভাৰতীয় জনতা পাৰ্টীয়ে। এই আঁচনিৰ বাবে জিলা উপায়ুক্ত কাৰ্যালয় বা অনলাইনযোগে শিশুসকলে পঞ্জীয়ন কৰিব লাগিব বুলিও মুখ্যমন্ত্ৰীয়ে সংবাদমেলত সদৰি কৰে। ইয়াৰ লগতে দৰ্শকসকল, সাত নম্বৰ খবৰটি হৈছে সাতজনৰ পৰা ৰাজ্যত সামান্য আনলক, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য। ৰাজ্যত পূৰ্বতকৈ উন্নত হৈছে কোভিড পৰিস্থিতি, সাতজনৰ পৰা ৰাজ্যত সামান্য আনলক, 15 দিনৰ পূৰ্বে সম্পূৰ্ণ আনলক নহয় ৰাজ্যত, মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা। মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এইবুলি ঘোষণা কৰিছে, 7 জুনলৈকে ৰাজ্যৰ কোভিড পৰিস্থিতি কিছু হাম কাটিব, 5 জুনলৈকে বৰ্তমানৰ নিয়ম বলবৎ থাকিব, 5 জুনত চৰকাৰে ল'ব পাৰে নতুন সিদ্ধান্ত। ৰাজ্যত পূৰ্বতকৈ উন্নত হৈছে কোভিড পৰিস্থিতি, 7 জুনৰ পৰা ৰাজ্যত সামান্য আনলক। ইয়াৰ লগতে দৰ্শকসকল, 8 নম্বৰ খবৰটি হৈছে কি হ'ব কাৰাবন্দী শিৱসাগৰ বিধায়ক অখিল গগৈৰ নতুন ঠিকনা। 2021ত নৱগঠিত চৰকাৰে শপত লোৱাৰ পিছত কাৰ ঠিকনা কি হ'ব তাকে লৈ চলিছে ব্যাপক চৰ্চা। বিশেষকৈ কাৰাবন্দী শিৱসাগৰ বিধায়ক অখিল গগৈৰ নতুন ঠিকনা কি হ'ব তাক লৈ বৃদ্ধি পাইছে উৎসুকতা। লখিমপুৰৰ প্ৰাক্তন বিধায়ক উৎপল দত্তৰ চৰকাৰী আৱাসত পুৰণি ফলকৰ ঠাইত শীঘ্ৰেই ওলমিব শিৱসাগৰ বিধায়ক অখিল গগৈৰ নাম ফলক। দীৰ্ঘদিন ধৰি লখিমপুৰ সমষ্টিক প্ৰতিনিধিত্ব কৰা অগপৰ প্ৰাক্তন বিধায়ক উৎপল দত্তৰ ঠাইত এইবাৰ সমষ্টিটোৰ পৰা জয়ী হৈ আহিছে বিজেপিৰ যুৱ নেতা মানৱ ডেকা। মানৱ ডেকাক আবণ্টন কৰা হৈছে এই ব্লকৰ আৱাস। উৎপল দত্তই এই পৰ্যন্ত চমদাই নিদিয়া ঘৰটোৱেই হ'ব এতিয়াৰে পৰা অখিল গগৈৰ ঠিকনা। আনহাতে প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তৰ আৱাসটো দিয়া হৈছে বহমপুৰৰ বিজেপি বিধায়ক জিতু গোস্বামীক। আমাৰ হাতত থকা খবৰ অনুসৰি প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তই এৰিব বিচৰা নাই চৰকাৰী আৱাসটো। চৰকাৰী আৱাসত নিজৰ নামতে ৰাখিব বিচাৰি অধ্যক্ষলৈ পত্ৰ দিছে মহন্তই। ইয়াৰ বাবে জিতু গোস্বামীৰ ঠিকাদাৰে কৰিব পৰা নাই মেৰামতিৰ কাম। অৱশ্যে খবৰ আহিছে প্ৰাক্তন মুখ্যমন্ত্ৰী প্ৰফুল্ল কুমাৰ মহন্তক আবণ্টিত কৰা হৈছে পয়াত তৰুণ গগৈৰ মন্ত্ৰী কলনীৰ আৱাসটো। তেজপুৰৰ প্ৰাক্তন বিধায়ক বৃন্দাবন গোস্বামীৰ নামত থকা আৱাসটোৰ গৰাকী হ'ব হাজোৰ বিধায়িকা সুমন হৰিপ্ৰিয়া। ডক্টৰ নুমল মমিন অধ্যক্ষ হোৱাৰ বাবে ডক্টৰ মমিনৰো সলনি হ'ব ঠিকনা। ইয়াৰ লগতে দৰ্শকসকল, 8 নম্বৰ খবৰটি হৈছে হঠাৎ হিমন্ত বিশ্ব শৰ্মাক প্ৰশংসা ৰকিবুল হুছেইনৰ। হিমন্ত বিশ্বৰ চৰকাৰকো কৰিব সহযোগ। নগাঁৱৰ ৰাজীৱ ভৱনত এক সংবাদমেলত যোৱাকালি সকলোকে আচৰিত কৰি তুলিলে ৰকিবুল হুছেইনে। প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইনে প্ৰশংসা কৰিলে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক। নগাঁৱত ব্যাপক হাৰত চলোৱা ড্ৰাগছ বিৰোধী অভিযান আৰু ৰাজ্যজুৰি অসম চৰকাৰৰ নিৰ্দেশত চলা ড্ৰাগছ বিৰোধী অভিযানৰ বাবে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাক ধন্যবাদ জনাই প্ৰাক্তন মন্ত্ৰী ৰকিবুল হুছেইনে নতুন চৰকাৰখনে অসমৰ জনগণৰ প্ৰতি লোৱা সকলো ইতিবাচক পদক্ষেপত তেওঁলোকৰ সহযোগিতা থাকিব। কিন্তু চৰকাৰখনে যদি জনবিৰোধী পদক্ষেপ লয় তেনেহ'লে আমি সবল বিৰোধীৰ ভূমিকা পালন কৰিম, এই মন্তব্য ৰকিবুল হুছেইনৰ। চামগুৰ কংগ্ৰেছী বিধায়কগৰাকীয়ে লগতে কোভিড পৰিস্থিতিত চৰকাৰক তেওঁলোকে সম্পূৰ্ণ সহযোগ কৰিবলৈ সাজু বুলিও মন্তব্য কৰে। নগাঁৱত চলোৱা ড্ৰাগছ বিৰোধী অভিযানৰ বাবে নগাঁও আৰক্ষী অধীক্ষক আনন্দ মিশ্ৰাকো ধন্যবাদ জনাই ৰকিবুল হুছেইনে। ইয়াৰ লগতে দৰ্শকসকল, 9 নম্বৰ ডাঙৰ খবৰটি হৈছে 1987 চনতে বন্ধ কানাডাৰ আৱাসিক স্কুলৰ চৌহদডলাল 200ৰো অধিক কণ কণ শিশুৰ কংকাল। 83 বছৰ পূৰ্বে বন্ধ হৈ পৰিত্যক্ত হৈ থকা কানাডাৰ এখন আৱাসিক স্কুলত 215 শিশুৰ মৃতদেহৰ অৱশিষ্ট উদ্ধাৰক লৈ চাঞ্চল্যৰ সৃষ্টি হৈছে। 1987 চনতে বন্ধ হৈ যোৱা ব্ৰিটিছ কম্বিয়াৰ কামলুপছ ইণ্ডিয়ান ৰেচিডেঞ্চিয়েল স্কুলৰ শিক্ষাৰ্থীসকলৰ মৃতদেহৰ অৱশিষ্ট উদ্ধাৰৰ পিছতে কানাডাৰ প্ৰধানমন্ত্ৰী জাষ্টিন ট্ৰুডে এই ঘটনা অতি বেদনাদায়ক বুলি আখ্যা দিছে। প্ৰধানমন্ত্ৰীগৰাকীয়ে টুইটাৰত কয়, মোৰ হৃদয় ভাঙি পৰিছে এই ঘটনাটিয়ে। আমাৰ দেশৰ ইতিহাসৰ এক কলা আৰু লজ্জাজনক অধ্যয়নৰ বেদনাদায়ক স্মৃতি আনিছে। উল্লেখ্য যে উদ্ধাৰ হোৱা 215 শিশুৰ ভিতৰত কিছুসংখ্যক শিশু 3 বছৰীয়া আছিল। তাৰ লগতে টিকে মলাপচ চেকুৱে পেম নেচনে বিদ্যালয়খনৰ চৌহদত ৰাডাৰ বিশেষজ্ঞৰ দ্বাৰা এই 215 শিশুৰ মৃতদেহৰ অৱশিষ্টি উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। চেকুৱে পেমৰ মুৰব্বী ৰচান কেচিৱেৰ বিবৃতিযোগে প্ৰকাশ কৰা মতে এই মৃতদেহৰ অৱশিষ্টই অনেক ৰহস্যৰ উদঘাটন কৰিব। এই সময়ত আমাৰ মনত উত্তৰতকৈ অধিক প্ৰশ্নৰহে অৱতাৰণা হৈ আছে। উল্লেখ্য যে কানাডাৰ আৱাসিক বিদ্যালয় ব্যৱস্থাত পৰিয়ালৰ মাজৰ পৰা বলপূৰ্বকভাৱে খিলঞ্জীয়া শিশুসকল পৃথক কৰা হৈছে, যাৰ জৰিয়তে সাংস্কৃতিক গণহত্যাৰ প্ৰচেষ্টা চলোৱা হৈছে। 2015 চনত 6 বছৰ অনুসন্ধানৰ অন্তত এই তথ্য
পোহৰলৈ আহিছিল। অৱশ্যে সম্প্ৰতি এনেধৰণৰ ব্যৱস্থা নাই। গুৰুত্বপূৰ্ণ যে অৱশিষ্ট মৃতদেহৰ প্ৰতিবেদন প্ৰকাশ কৰা মতে শিশুসকলৰ ওপৰত অকথ্য শাৰীৰিক নিৰ্যাতন, তাৰ লগতে ধৰ্ষণ, অপুষ্টিকৰতা আৰু অন্যান্য জঘন্য অপৰাধ চলোৱা হৈছিল। খ্ৰীষ্টিয়ান চাৰ্চৰ দ্বাৰা 1840ৰ পৰা 1990 চনলৈকে এনেধৰণৰ আৱাসিক স্কুল চলোৱা হৈছিল আৰু এই সময়ছোৱাত 1.5 লাখতকৈ অধিক শিশু জঘন্য ঘটনাৰ বলি হৈছিল। ইয়াৰ লগতে দৰ্শকসকল, 10 নম্বৰ শেহতীয়া খবৰটি হৈছে বন্ধন বেংকে পূৰণ কৰিছে সপোন। স্বাৱলম্বী হোৱাৰ বাবে বন্ধন বেংকে দিছে ঋণ। কাছাৰ জিলাৰ জয়পুৰতো এতিয়া বন্ধন বেংকৰ এই সুবিধা। বন্ধন বেংকে আনিছে প্ৰগতি। আমি আপোনালোকক কিছুমান উদাহৰণ দিব চেষ্টা কৰিছোঁ এই খবৰটিৰ মাধ্যমেৰে। বন্ধন বেংকে পূৰণ কৰিছে সপোন। এক নতুন দিগন্তৰ সূচনা কৰিলে বন্ধন বেংকে। বন্ধন বেংকে দেখুৱাইছে স্বাৱলম্বিতাৰ পথ। স্বাৱলম্বী হোৱাৰ বাবে বন্ধন বেংকে দিছে ঋণ। কাছাৰ জিলাৰ জয়পুৰতো এতিয়া বন্ধন বেংকৰ এই সুবিধা। আত্মসহায়ক গোট বিভিন্ন ব্যৱসায়িক প্ৰতিষ্ঠানলৈ ঋণ প্ৰদান। নিবনুৱা যুৱক যুৱতীয়ে পাইছে আত্মসংস্থাপনৰ সুবিধা। বন্ধন বেংকৰ পৰা ঋণলৈ আজি আত্মনিৰ্ভৰ সোনম চাহু। 3 লাখ টকাৰ ঋণ লৈ আৰম্ভ কৰে ফাৰ্নিচাৰৰ দোকান। তাৰ লগতে জয়পুৰৰ পূৰ্ণিমা শৰ্মাই বন্ধন বেংকৰ ঋণ লৈ আজি স্বাৱলম্বী হৈছে। নিজ ঘৰতেই কাপোৰ দোকান খুলি পৰিয়ালক পোহপাল পূৰ্ণিমা শৰ্মাৰ। অজয় দাসে ক্ষুদ্ৰ ব্যৱসায়ৰ পাৰ্টছৰ খুলি হৈছে স্বাৱলম্বী। গ্ৰাহকলৈ ঋণ প্ৰদান কৰি স্বাৱলম্বী হোৱাৰ পথ দেখুৱাইছে বন্ধন বেংকে। দৰ্শকসকল, আজিৰে ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ দিব চেষ্টা কৰিলোঁ। যদি খবৰকেইটা শুনি ভাল লাগিছে লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটো ছাবস্ক্ৰাইব কৰি চাইডত থকা যদি বেল আইকন আছে প্ৰেছ কৰি অল অপশ্যনটো ক্লিক কৰিব একেবাৰে নাপাহৰিব। এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকিবই। দৰ্শকসকল, আজিলৈ বাই বাই। আকৌ এটা নেক্সট ভিডিঅ'ত লগ পাম। জয় অসম, জয় হিন্দ।